কর্ণা কইকিয়া ভাইলিনা বড়া দেবাসী সাজরিকা নমস্কার মই আবৃত্তি করিবলৈ লোৱা কবিতাটির শিরোনাম অসমীয়া ডেকার উক্তি কবি রূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা শক্তি পুত্র মই ভক্তি বুকুত লৈ মুক্তি প্রয়াসী হৈ অর্জুন মই গান্ধীবী মই ধনঞ্জয় মৃত্যুক কৰিছো জয় মই অসমৰ মই ভাৰতৰ মই ডেকাৰৰা অগ্নিময় মই ভাৰতৰ নবীন সূৰ্য পূৰ্বাচলত বজাওঁ তুৰ্য মোৰ পোহৰৰ গানে বিম্বৰাগীৰ তানে আকাশে আকাশে দেখে মহাদেশে মুগ্ধ কৰিব আলোক যাত্ৰী এবাৰ হ'ব শেষ নোহোৱা ৰাত্ৰী করিম জগৎ জয় নবীন সূর্যময় ধন্যবাদ।